মই গোসাইগাঁও বিএড কলেজৰ ট্ৰেইনিজ ইউনিয়নৰ জেনেৰেল ছেক্ৰেটাৰী ইয়াৰ গোলাম ৰব্বানী। আজি মই আপোনালোকৰ মাজলৈ আহিছোঁ এটা ভাল বাৰ্তা লৈ, যে আজি আমাৰ এই দিনটোত 28 তাৰিখে আমি দেখিবলৈ পাইছোঁ, এপ্ৰিলৰ 28 তাৰিখে, যে আমাৰ গোসাইগাঁও বিএড কলেজৰ উদ্যোগত তথা আমাৰ অধ্যক্ষ সন্মানীয় ডক্টৰ অজিত বড়ো ছাৰৰ নেতৃত্বত আজি আমি এই বিএড কলেজৰ কেম্পাছত ইয়াত মেডিকেল কেম্প পতা হৈছে, জুৰি হোমিঅ'পেথিক মেডিচিন কেম্প ইয়াত পতা হৈছে, আৰু কলাবৰেশ্যন উইথ ভাৰত বিকাশ পৰিষদ কোকৰাঝাৰৰ পৰা আমি এইটো পাতিছোঁ। আৰু আমাৰ মাজত আছে আমাৰ ডক্টৰ অমল চন্দ্ৰ ৰয়, তেখেতে আমাৰ স্পেচিয়েলিষ্ট, আজি আমাৰ ইয়াত মেডিচিন প্ৰদান কৰিব। আৰু আজিৰ এই মেডিচিন কেম্পে আমাৰ নিশ্চয় ট্ৰেইনীসকল তথা ষ্টুডেণ্টসকলক লাভান্বিত কৰিব। আৰু আজি যিটো পদক্ষেপ লোৱা হৈছে গোসাইগাঁও বিএড কলেজৰ তৰফৰ পৰা, আমি নথৈ আনন্দিত হৈছোঁ, আৰু ইয়ে নিশ্চয় আমাৰ ছাত্ৰ ছাত্ৰী তথা শিক্ষক শিক্ষয়িত্ৰীসকলক লাভান্বিত কৰিব। আমি দেখিবলৈ পাওঁ যে মাজে সময়ে কিছুমান সৰু সৰু বেমাৰ আমাৰ মাজত থাকি যায়, কিন্তু আমি নেগলিজেঞ্চি কৰোঁ, ইয়াত আমি গুৰুত্ব নিদিওঁ। গতিকে আজিৰ এই যোগেদি যাতে আমাৰ সৰু সৰু বেমাৰবিলাকৰ কাৰণে আমি যাতে দৰৱ পাওঁ, আৰু যাতে আমি লাভান্বিত হওঁ, yes ma'am.